ইয়াত আপোনালোকে তিনিটা ক'ল্ড ড্ৰিংছৰ বটল দেখা পাইছে এটা আছে ফ্ৰুট জুচৰ বটল আৰু এটা হৈছে টমেট' চ'চৰ বটল মই ইচ্ছা কৰিলেও এই বটলসমূহৰ প্ৰকৃত নাম আৰু আপোনালোকক ইয়াৰ ফটোসমূহ দেখাব নোৱাৰোঁ কিয়নো কোম্পানীসমূহে সাধাৰণতে এনেকুৱা ধৰণৰ ভিডিঅ' বনালে আইনী প্ৰক্ৰিয়াৰ মাজলৈ লৈ যায় আৰু মই আইনী প্ৰক্ৰিয়াৰ মাজলৈ যাব খোজা নাই মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ সজাগতাৰ বাবে আমি চেনি প্ৰতিদিনে কিমান খাব লাগে আৰু আমি কিমান অতিৰিক্তভাৱে খাই আছোঁ এই পেকেজিং ফুডৰ জৰিয়তে নমস্কাৰ মই বাবা প্ৰণৱ স্বাগতম জনাইছোঁ আজি আপোনালোকক আমাৰ অন্য এটা ভিডিঅ'লৈ বিশ্ব স্বাস্থ্য সংস্থাৰ মতে বহু সংস্থা আছে যিয়ে নিৰ্ধাৰণ কৰে যে আমি প্ৰতিদিনে কিমান চেনি খাব লাগে আমি যদি বিশ্ব স্বাস্থ্য সংস্থাৰ নিয়ম মানি চলোঁ তেনেহ'লে প্ৰতিদিনে আমি একৈছ গ্ৰাম চেনি খাব লাগে একৈছ গ্ৰাম চেনি মানে কিমান হ'ব পাঁচ চামুচ চেনি হ'ব লাগিব আৰু আমি তাতকৈ কিন্তু বেছি খাই আছোঁ এতিয়া গৰম দিন গৰম দিন আহে গৰম দিন হোৱাৰ বাবে আমি ঘৰত যিসকলে কাম কৰি আছোঁ আমাৰ ভাগৰ লাগিছে গৰম লাগিছে আমি কি কৰোঁ ঘৰতেই নেমু চৰ্বত খাওঁ তাত চেনি ব্যৱহাৰ হৈ আছে আমি যিসকল ছাত্ৰ ছাত্ৰী বাহিৰত যা স্কুলত যায় বাহিৰত গৈ আছে দহ বছৰৰ পৰা ত্ৰিছ বছৰ বয়সৰ ল'ৰা ছোৱালীয়ে নেমু চৰ্বততকৈ কি বিচাৰিব ক'ল্ড ড্ৰিংকছ বিচাৰিব এটা কল্ড ড্ৰিংক্স খাইছে আৰু আমি এই ক'ল্ড ড্ৰিংকছৰ লেভেলসমূহ পঢ়ি চাবলৈ চেষ্টা কৰোঁ জানো তাত কিমান চেনি আছে আজি এই ভিডিঅ'টোত সেই কথাখিনিয়ে আপোনালোকক ক'ম যে আমি যদি চাওঁ এইটো এটা হৈছে নতুনকৈ বজাৰত মুকলি কৰি দিয়া চম্পা চম্পা কল্ড ড্ৰিংকছ আমি যদি চাওঁ তাৰ লেভেলত তেনেহ'লে এশ এম এলৰ বিপৰীতে ইয়াত চেনি আছে চাৰে এঘাৰ গ্ৰাম আৰু এই বটলটো হৈছে পাঁচশ এম এলৰ তেনেহ'লে কিমান থাকিব ইয়াত প্ৰায় সাতাৱন্ন গ্ৰামমান চেনি থাকিব আমি প্ৰতিদিনে খাব লাগে কিমান একৈছ গ্ৰাম সাতাৱন্ন গ্ৰাম হ'লে আমি কিমান চেনি খাই আছোঁ আমাৰ দেহলৈ কিমান অতিৰিক্ত চৰ্বি কঢ়িয়াই আনিছোঁ চেনি খালে কি হয় চেনি খালে দেহত চৰ্বি বাঢ়ে শকত হৈ যাওঁ আৰু জোখতকৈ বেছি শকত হ'লে আমাৰ সেইটোৱে বিভিন্ন বেমাৰৰ কাৰণ হ'ব পাৰে আৰু ভাৰতবৰ্ষৰ নহয় গোটেই বিশ্বতে যিটো বেমাৰ আটাইতকৈ বেছি মানুহক চিন্তিত কৰি তুলিছে সেই বেমাৰটো হৈছে ডায়েবেটিছ মধুমেহ আৰু মধুমেহ ৰোগীৰ ৰোগ হোৱাৰ মেইন কাৰণটোৱে হৈছে চেনি আৰু বেলেগ বেলেগ কাৰণ চেনি খোৱাৰ ফলত আৰু বেলেগ বেলেগ বেমাৰ হ'ব পাৰে ইমান জটিল কথালৈ নাযায় মই আজি এই ভিডিঅ'ত এইটোৱে দেখাব বিচাৰিছোঁ যে আমি পেকেট ফুডৰ জৰিয়তে অতিৰিক্ত চেনি কিমান খাই আছোঁ যিখিনিত আমি সজাগ হ'ব লাগে আমি যদি ফ্ৰুইট জুচ এই চাজা ফ্ৰুইট জুচৰ যদি উদাহৰণটো লওঁ তেওঁলোকে তেওঁলোকৰ লেভেলত লিখিছে যে এশ এম এলৰ বিপৰীতে ইয়াত চেনীৰ পৰিমাণটো হৈছে চৈধ্য গ্ৰাম আৰু এই বটলটো হৈছে ছশ এম এলৰ তেনেহ'লে ইয়াত কিমান থাকিব চেনি ইয়াত চেনি আছে প্ৰায় চৌৰাশী গ্ৰাম চেনী আছে কিমান চেনি আমি এই চাজাৰ বটলটো খালে আমি পাম আমাৰ শৰীৰত আপুনি ভাবি চাওকচোন এবাৰ লগতে লৈছোঁ মিক্স পাইট নামৰ যিটো ক'ল্ড ড্ৰিংকছ আছে ইয়াতেই তেওঁলোকৰ লেভেলত লিখিছে যে ইয়াত চেনী আছে এঘাৰ গ্ৰাম আৰু এই বটলটো হৈছে আঢ়ৈশ এম এলৰ তেনেহ'লে এশত যদি এঘাৰ হয় তেনেহ'লে দুশত বাইছ আৰু ইফালে তাৰ আধা সাতাইছ গ্ৰাম চেনি এই সৰু বটলটোতে আঢ়ৈশ এম এলৰ এই মিক্স পাইটৰ এই বটলটোতেই সাতাইছ গ্ৰাম চেনী আছে আমি প্ৰতিদিনে খাব লগা একৈছ গ্ৰামতকৈ বেছি গৰমত আমি খাই দিছোঁ কিন্তু আমাৰ দেহত সেই অতিৰিক্ত চেনি আমাৰ দেহলৈ আহিকা বোলা ক'ল্ড ড্ৰিংকছৰ যদি উদাহৰণটো লওঁ তাত তেওঁলোকে উল্লেখ কৰিছে যে এশ এম এলৰ বিপৰীতে তেওঁলোকৰ তাত চেনি আছে দহ গ্ৰাম আৰু এই বটলটো হৈছে ক'ত লিখা আছে এই বটলটো হৈছে দুশ পঞ্চাছ এম এলৰ তেনেহ'লে ইয়াত কিমান হ'ব পঁচিছ গ্ৰাম চেনি এই সৰু বটলটোতে পঁচিছ গ্ৰাম চেনি তাৰমানে আৰু এক চামুচ যদি ইয়াতে মই দি দিওঁ তেনেহ'লে এই পৰিমাণৰ চেনি এই বোকা বোলা এই কল্ড ড্ৰিংকছৰ বটলটোত আছে ভাবি চাওকচোন এবাৰ কিমান চেনি আমি নজনাকৈ কিমান চেনি গ্ৰহণ কৰি আছোঁ লগতে অকল ক'ল্ড ড্ৰিংকছৰ বটলতে যে চেনি আছে তেনেকুৱা নহয় আমি টমেট' চ'চ যে খাই আছোঁ বিভিন্ন কোম্পানীৰ ডাঙৰ ডাঙৰ কোম্পানী যিয়ে কয় যে ইয়াত প্ৰকৃত টমেটো আছে আপোনালোকে ভালদৰে চাব সেইটো পিছত বাৰু আকৌ মই মই ভালদৰে দেখুৱাম তাত টমেটো থাকে নে অন্যান্য কেমিকেলহে থাকে সেইখিনি মই পিছত দেখাম বাৰু সেই টমেট' কেটছআপতো চেনী আছে আৰু ইয়াত তেওঁলোকে লিখিছে ইয়াত এশ গ্ৰামৰ বিপৰীতে ইয়াত চেনী আছে ওঠৰ গ্ৰাম ওঠৰ গ্ৰাম যদি চেনি আছে তেনেহ'লে এই বটলটো হৈছে নশ সত্তৰ গ্ৰামৰ তেনেহ'লে ভাবি চাওকচোন আপুনি এশ গ্ৰাম খালেই ইয়াত ওঠৰ গ্ৰাম ইয়াতকৈ অকণমানহে কম আপুনি চেনি প্ৰতিদিনে খাইছে অকল অকল কল্ড ড্ৰিংকছ টমেটো চচতে যে চেনি থাকে তেনেকুৱা নহয় আপোনালোকে যিটো মেডমেৰী চকলেট গোটেই বিশ্বতে জনপ্ৰিয় চল্লিছ টকাত পোৱা যায় সেই চল্লিছ টকাৰ সৰু চকলেটটোত এশ গ্ৰামত থাকে কিমান জানেনে চেনি এষষ্ঠি গ্ৰাম আৰু সেই চল্লিছ টকা চকলেটটোৰ ওজন হৈছে তেইছ গ্ৰাম সেই তেইছ গ্ৰাম চকলেটটোত চেনি থাকে চৈধ্য গ্ৰাম এটা সৰু তেইছ গ্ৰামৰ চকলেট খালে আপোনাৰ শৰীৰটোলৈ চৈধ্য গ্ৰাম চেনি গৈ আছে তিনি চাৰি চামুচমান চেনি আপোনাৰ শৰীৰটোৱে কি কৰি আছে খাই আছে আৰু চেনি বেছিকৈ খালে কি হ'ব চেনি বেছিকৈ খালে কেলৰিজ বাঢ়িব এশ গ্ৰাম যদি আপুনি কেলৰি দিনটোত আপোনাৰ চেনীৰ মাধ্যমত পাইছে অন্যান্য বেলেগৰ পৰা অহাটো বাদ দিছোঁ যদি এনেকুৱা ধৰণৰ ক'ল্ড ড্ৰিংকছ বা অন্যান্য খাই এশ গ্ৰাম কেলৰি যদি আপোনাৰ শৰীৰটোলৈ কঢ়িয়াই লৈ যায় তেনেহ'লে আপুনি পোন্ধৰ মিনিট খোজকাঢ়িব লগা হয় তেনেহ'লে এনেকুৱা যদি অনবৰতে খায়েই থাকে প্ৰতিদিনে যেতিয়া আপোনাৰ শৰীৰত অতিৰিক্ত কেলৰি সংখ্যা বাঢ়ি যাব তেনেহ'লে আপুনি কিমান কষ্ট কৰিব লাগিব ভাবি চাবচোন এবাৰ আপুনি আমি নিজেই সজাগ হ'ব লাগিব কিবা এটা হোৱাৰ আগতে সেই লেভেলসমূহত পঢ়ি চাব লাগিব তাত কি থাকে আমি হিচাপ কৰি নাচাওঁ আমি এই এই তালিকাখনতো কোনোদিন পঢ়ি নাচাওঁ যে ইয়াত কিমান শ্ৰেণী আছে অন্যান্য কি কি আছে অকল শ্ৰেণীয়ে নহয় অন্যান্যখিনিও আমি পঢ়ি চাব লাগে আমাৰ আমি নিজে সজাগ নহ'লে আমাক কোনে দেখুৱাই দিব